নমস্কাৰ প্ৰিয় দৰ্শকসকল এষ্ট্ৰ শংকৰ ইউটিউব চেনেলত পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ একেবাৰে সন্মুখতে আহি পৰিছে সেই চৰকাৰী পৰীক্ষাসমূহ। তো সেই এডিআৰই এক্সামসমূহৰ বাবে আপোনালোকে কি উপায় অৱলম্বন কৰি কি নিয়ম আপোনালোকে পালন কৰি আপোনালোকৰ মনে বিচৰা সপোনৰ চাকৰিটো আপোনালোকে পাবলৈ সক্ষম হ'ব তাৰ বিষয়ে আজি কেইটামান বিশেষ উপায় লৈ আহিছোঁ। গতিকে সম্পূৰ্ণ জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰাকৈ চাব আৰু বহুত বেছি দৰকাৰী ভিডিঅ', বহুত বেছি জৰুৰী ভিডিঅ'। গতিকে যিমান পাৰে সকলোৱে সকলোৰ লগত আজিৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। চাকৰিৰ কাৰণে আপোনালোক বহুতেই কমেণ্টছ কৰিছিলে যে চৰকাৰী চাকৰিৰ কাৰণে যদি কিবা শাস্ত্ৰীয় উপায় আছে নেকি বা কিবা নিয়ম উপায় বিধি আছে নেকি, আপোনালোকে বহুতে মোক কমেণ্টছ কৰিছিলে। বহুতে ফোন, হোৱাটছআপ, ফেচবুক, ইনষ্টাগ্ৰাম ইত্যাদিৰ মাধ্যমেৰে আপোনালোক বহুতে জনাইছে। ময়ো ভাবিলোঁ যে একেবাৰে সন্মুখতেই চৰকাৰী পৰীক্ষাসমূহ একেবাৰে কাষ চাপিছেহি। গতিকে আপোনালোকৰ যদি কুণ্ডলীত খুব বেছি বেয়া নাই বা খুব গ্ৰহ দাৰিদ্ৰ যুগ বা তেনেকুৱা কিবা বেয়া যুগ নাই, আপোনালোকৰ চাটত আপোনালোকে এই নিয়মসমূহ কৰি আপোনালোকে যথাসাধ্য উপকৃত হ'ব পাৰিব। তো আপোনালোকে কি কৰিব জানেনে, প্ৰথমতে আপোনালোকে প্ৰিপাৰেশ্যনখিনি নিজে কৰিব লাগিব, ভালকৈ কিতাপ পঢ়িব লাগিব। এই ভিডিঅ'টো এইটো ক্ষেত্ৰতহে আপোনালোকৰ প্ৰযোজ্য হ'ব যি আপোনাৰ ডেষ্টিনিয়ে আপোনাক সহায় কৰা নাই। বাকী কষ্টখিনি আপুনি সম্পূৰ্ণ নিজে কৰিব লাগিব, কষ্ট কৰিব লাগিব, পঢ়িব লাগিব। কষ্ট কৰিও যিসকলে বহু দিনৰ পৰা 2, 4, 5 বছৰৰ পৰা কষ্ট কৰিও চাকৰিটো পোৱা নাই, তেওঁলোকৰ কাৰণে আজিৰ এই ভিডিঅ'টো। গতিকে সকলোলৈকে প্ৰথমত মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা থাকিল। সমূহ শিক্ষাৰ্থীলৈ বা পৰীক্ষাৰ্থী সকলোলৈকে মোৰ হিয়া ভৰা শুভেচ্ছা থাকিল। আপোনালোকে যাতে আপোনালোকৰ মনে বিচৰা সপোনৰ চাকৰিটো পায় তাৰ উদ্দেশ্যে আজিৰ ভিডিঅ'টো লৈ আহিছোঁ। এইখিনিতে সৰু এটা অনুৰোধ সকলোলৈকে, যদিহে মোৰ এষ্ট্ৰ শংকৰ ইউটিউব চেনেলটো ভাল লাগে অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্টছ কৰিব, লগৰ সকলোলৈকে শ্বেয়াৰ কৰিব যিমান পাৰে। আৰু কমেণ্ট বক্সৰ মাধ্যমেৰে আপোনালোকে জনাবলৈ নেপাহৰিব আপোনালোকে কেনেকুৱা ধৰণৰ সমস্যা হৈ আছে, কি ভিডিঅ' আমাৰ পৰা আপোনালোকে আশা কৰে। মই দিয়া ভিডিঅ'সমূহ আপোনালোকে বহুত উপকৃত হৈছে। যদি কোনোবা বিশ্বাস নহয় কমেণ্ট বক্সবিলাক গৈ খুলি আপোনালোকে চাব, বহুতে উপকৃত হৈছে। কাৰণ মই শাস্ত্ৰীয় সম্বন্ধ ভিডিঅ'সমূহ দিবৰ কাৰণে যত্ন কৰোঁ, মই নিজে বনাই লোৱা কোনো ধৰণৰ ভিডিঅ' নিদিওঁ। যি কি নহওক আমি আৰম্ভ কৰোঁ। আজি প্ৰথম 4-5টামান 3-4টামান মই বিশেষ ৰামবান উপায় আপোনালোকক শাস্ত্ৰ সম্বন্ধীয় দিবলৈ গৈছোঁ। আপোনালোকে একেবাৰে ভক্তি আৰু বিশ্বাস নিষ্ঠা সহকাৰে এই কামখিনি কৰি চাব। যথাসাধ্য আপোনালোকৰ যদি ৰাজযোগ আছে, সৰু সুৰা কিবা কাৰণত আপোনালোকে পাবলৈ সক্ষম হোৱা নাই, নিশ্চয় আজিৰ এই ভিডিঅ'ৰ পৰা আপোনালোকে বহুতখিনি উপকৃত হ'ব বুলি আমি পূৰা দৃঢ় বিশ্বাসী। যি কি নহওক বহুদিনৰ পৰা কষ্ট কৰি যিসকলে চৰকাৰী চাকৰি আজিলৈকে আপোনালোকে পাবলৈ সক্ষম হোৱা নাই, তেওঁলোকে কি কৰিব, প্ৰথমত সোমবাৰ দিনা আপোনালোকে শিৱ মন্দিৰত যাব লাগিব। সোমবাৰ আপোনালোকে পৰীক্ষাৰ আগত যিকেইটা সোমবাৰ আছে বা যি সোমবাৰ, এটা সোমবাৰ গ'লেও হ'ব বা যিকেইটা সোমবাৰ পাৰে বা সোমবাৰ নহ'লেও অন্য বাৰতো শিৱ মন্দিৰত যাব পাৰি বা শিৱ বাবা যদি আপোনাৰ ঘৰত আছে খুবেই বেছি ভাল। আপোনালোকে কি কৰিব জানেনে, আপোনালোকে আপোনালোকৰ ওচৰত পূজাৰ সামগ্ৰী বিক্ৰী হোৱা এখন দোকানত বা বজাৰত আপোনালোকে যাওক, পূজাৰ সামগ্ৰী য'ত বিক্ৰী হয় তেনেকুৱা এখন দোকানত যাওক, গৈ পেলাই হেৰি আনিব লাগিব আপোনালোকে, গোমতি চক্ৰ বুলি ক'লে তাত দি দিব, নাভি শংখ সৰু সেনেকৈ আপোনালোকে 3টা বা 7টা, মেক্সিমাম 7টা, মিনিমাম 3টা আপোনালোকে নাভি শংখ বা গোমতি চক্ৰ আপোনালোকে বজাৰৰ পৰা কিনি আনিব। আনি পেলাই অৰ্থাৎ দেওবাৰ দিনা কিনি আনিব। আনি পেলাই সোমবাৰে আপোনালোকে ওচৰত থকা শিৱ মন্দিৰ বা আপোনাৰ ঘৰত যদি আছে কোনো কথা নাই, শিৱ বাবা বা শিৱলিংগ যদি আছে, আপোনালোকে এই কামখিনি আপোনালোকৰ ঘৰতো কৰিব পাৰিব। সেই যে 3টা বা 7টা আপোনালোকে গোমতি চক্ৰ বা সেই নাভি শংখ আনিলে, সেই নাভি শংখ দি পেলাই আপোনালোকে আপোনালোকৰ মনোস্কামনা জনাই পেলাই শিৱ বাবাৰ ওচৰত পূজা কৰিব লাগিব। ৰাতিপুৱালৈ পূজাটো কৰি পেলাই পূজা সেই শিৱ বাবাৰ শিৱৰ মাথাৰ ওপৰত, আপোনালোকৰ ঘৰত যদি শিৱলিংগ আছে লিংগৰ ওপৰত বা কাষত আপোনালোকে দি থ'ব। আৰু আপোনালোকৰ চাকৰিটো যে হোৱা নাই বহু দিনৰ পৰা, আপোনালোকে আপোনালোকৰ পূৰা মনৰ হুইচখিনি একেবাৰে জনাই পেলাই তাত থৈ দিয়ক। আৰু পিছদিনা অৰ্থাৎ মঙলবাৰ দিনা ৰাতিপুৱালৈ উঠাই লওক। আৰু যদি মন্দিৰত বাহিৰত গৈ মন্দিৰত দিছে তেতিয়াহ'লে অকণমান 10-5 মিনিট বাবাৰ মাথাত থাকিবলৈ দিব। তাৰপিছত আপোনালোকে উঠাই লৈ চিধা ঘৰ আহি আপোনালোকৰ লগত ৰাখি দিব আৰু এনেকৈ পবিত্ৰ জেগাত ৰাখি থ'ব। আৰু পৰীক্ষা যিদিনা থাকিব, আপোনালোকৰ ইণ্টাৰভিউ যিদিনা আছে, সেইদিনা আপোনালোকে এখন বগা কাগজত বা বগা আপোনালোকে কাপোৰত, বিশেষ কৰি কাপোৰ হ'লে খুবেই বেছি ভাল বা বগা কাগজ হ'লেও হ'ব, মেৰিয়াই লৈ আপোনালোকৰ লগত লৈ আপোনালোকে যাব পাৰিব। সেই কামখিনি কৰি চাব, একদম 100% পৰীক্ষিত
উপায় মানে যি ক্লায়েণ্টক দিছোঁ তেওঁলোকে ভাল ৰিজাল্ট পাইছে এইখিনি মই নিজে কৰি উপকৃত হোৱা উপায়সমূহ আপোনালোকক দি আছোঁ মই কোনো ধৰণৰ বনাই লোৱা উপায় নিদিওঁ কাৰণ মই আৰু বহুতে আগত এটা মই এনেকৈ চাকৰি ভিডিঅ' দিছিলোঁ বহুতে কমেণ্ট কৰে আপুনি নিজে বা তই এনেকৈ বেয়া লেংগুৱেজ ইউজ কৰি কয় নিজে এটা পাই ল পিছত বেলেগক দিবি সেই উপায়সমূহ কৰি মই নিজেও এজন চৰকাৰী কৰ্মচাৰী হয় গতিকে অকণমান সময়ৰ অভাৱত ভিডিঅ'সমূহ কেতিয়াবা পলম হৈ যায়গৈ যি কি নহওক কথা সেইটো নহয় কথাটো হ'ল আপোনালোকে নিয়ম আৰু নিষ্ঠা একেবাৰে ভক্তি আৰু বিশ্বাস সহকাৰে কৰি চাব তেতিয়াহ'লে চাব বহুত বেছি আপোনালোকে সুফল পাবলৈ সক্ষম হ'ব এতিয়া মই আৰু 2 নম্বৰ যিটো উপায় আপোনালোকক দিবলৈ গৈছোঁ আপোনালোকে বজাৰত যাওক গৈ পেলাই এবিধ যিকোনো ফল মূলৰ গছ পুলি আপোনালোকে কিনি আনক আৰু যদি টাউনত হয় তেতিয়াহ'লে এটা টাব লাগিব টাবত আপোনালোকে সেই কামটো কৰিব লাগিব কি কৰিব আৰু যিসকল আমাৰ গাঁৱত আছে বা ৰুৰেল এৰিয়াত আছে তেওঁলোকৰ কাৰণে কোনো কথা নাই বাৰীত আপোনালোকৰ বহুত জেগা আছে আপোনালোকে গছজোপা ৰোপণ কৰিবলৈ সেই যে গছপুলিডাল আনিলে বিশেষকৈ আম গছ কঁঠাল গছ বা লিচু গছ এনেকুৱা ফল থকা গছ আনিব বিশেষকৈ ফুল গছ নহ'লে খুব বেছি ভাল মানে গছজোপা লাহে লাহে ডাঙৰ হ'ব লাগিব বহু দিনলৈকে গছজোপা জীয়াই থাকিব লাগিব সেই যে গছজোপা কিনি আনিব আনি পেলাই আপোনালোকে এখন বগা কাগজত মোৰ এইবাৰ চাকৰি হৈ গ'ল এনেকুৱা আপোনালোকে ক'লা কলম বা ৰঙা কলমেৰে বিশেষকৈ যদি ৰঙা কলমেৰে লিখিব পাৰে খুবেই বেছি ভাল এখন শুদ্ধ কাপোৰ মানে হেৰি ল'ব কাগজ ল'ব লৈ পেলাই তাত আপোনালোকে লিখিব যে মোৰ নাম অমুক গতিকে মোৰ চৰকাৰী চাকৰিটো এই বছৰ হৈয়ে গ'ল কৈ পেলাই আপোনালোকে পৰীক্ষা যোৱাৰ আগত 2-4 দিন বা যিদিনা যাব তাৰ আগদিনা আপোনালোকে সেই গছজোপা যে ৰোপণ কৰিব তাৰ তলত সেই কাগজখন দি পেলাই সেই গছজোপা যাতে নৰ্থ ইষ্ট ডাইৰেকশ্যনত হয় মানে উত্তৰ বা পূব দিশত আপোনালোকে লগাব পাৰে সেই বস্তুটো লক্ষ্য কৰি চাব 100% মানে উপকৃত হোৱা উপায় আপোনালোকক মই কোনো বনাই লোৱা বস্তু দিয়া নাই বা ভিডিঅ' নিদিওঁ আপোনালোকে কৰি চাব বহুত বেছি শুভফল পাবলৈ সক্ষম হ'ব আৰু সেই গছজোপাক আপোনালোকে সদায় অকণমান পানী চানী দি পেলাই যদি অকণমান পাৰে ধূপচাকি নিদিলেও এটলিষ্ট আপোনালোকে অকণমান পানী ঢালিবৰ কাৰণে চেষ্টা কৰিব চাব বহুত মানে উপকৃত হ'ব পাৰিব আপোনালোকে আৰু এটা কি কৰিব জানেনে আপোনালোকে চাকৰি ইণ্টাৰভিউৰ আগত শনিবাৰ বা মঙ্গলবাৰ আপোনালোকে বজাৰৰ পৰা এটা নেমু গ্ৰীণ কালাৰৰ নেমু বা সেই সেনেকৈ গোল নেমু যে পোৱা যায় পাতি নেমু বিশেষ কৰি কোৱা হয় তো সেই গোল নেমু বা পাতি নেমু এটা বজাৰৰ পৰা কিনি আনি পেলাই আপোনালোকে 4 ভাগ কৰিব আৰু সেই 4 ভাগ যে কৰিব নেমুটোক 4 ভাগত 4 টুকুৰা আপোনালোকে লং 4টা ভৰাই দিবলৈ নেপাহৰিব সেই 4 টুকুৰাত লং ভৰাই আপোনালোকৰ ওচৰত থকা চাৰিআলি এখনত যাব লাগিব চাৰিআলিখনত গৈ পেলাই আপোনালোকৰ যিখিনি বাধা বিঘিনি আছিলে চৰকাৰী চাকৰি পোৱাৰ ক্ষেত্ৰত যিখিনি অমংগল আছিলে তাৰ উদ্দেশ্যে আপোনালোকে 4টা ৰাস্তাত মানে চাৰিআলিখনত গৈ পেলাই এৰি দিয়ক সেইটো শনিবাৰ বা মঙ্গলবাৰ খুব ৰাতিপুৱা যাব লাগিব কোনেও নেদেখাকে একেবাৰে আপোনালোকে সেনেকুৱা 4টা 3:30 5টা বজাৰ ভিতৰত সেই কামটো কৰক আৰু আপোনালোকে যিখিনি মানে বাধা বিঘিনি আছিলে সেই মানে আপোনালোকে চাৰিআলিটোত এৰি আহক আৰু লগত আপোনাৰ মনস্কামনাখিনি যে চৰকাৰী চাকৰিটোৰ কাৰণে যাতে মোৰ এই বছৰ হৈ যায় সেই বস্তু আপোনালোকে জনাবলৈ একেবাৰে নেপাহৰিব আৰু কি কৰিব জানেনে আপোনালোকে এনেকুৱা এটা যদি মানে সৰু ৰূপৰ কইন বা ৰূপৰ টুকুৰা বিশেষ কৰি কইন যদি নেপায় ৰূপৰ টুকুৰা এটা সোণাৰু দোকানত গৈ পেলাই সেনেকুৱা অকণমান চেপেটাকে ৰূপৰ টুকুৰা এডাল আনক আগদিনা আনি পেলাই আৰু সেই ৰূপৰ টুকুৰাটো আপোনালোকৰ লগত নিজৰ মনস্কামনা জনাই পেলাই আপোনালোকৰ জেপত বা পকেটত ভৰাই পেলাই পৰীক্ষা হললৈ গুচি যাওক বিশেষকৈ এইখিনি চৰকাৰী চাকৰি পৰীক্ষাৰ কাৰণে আপোনালোকক দি আছোঁ লৈ যাওক তেতিয়া চাব আপোনালোকে বহুতখিনি শুভফল পাবলৈ সক্ষম হ'ব এতিয়া মই আহিছোঁ আপোনালোকে ওচৰত থকা মঙ্গলবাৰে এখন হনুমান মন্দিৰত যাওক গৈ পেলাই আপোনালোকে হনুমান বাবাক পূজা কৰক আপোনালোকে সাধ্য অনুসৰি পূজা কৰক যি আছে আপুনি যি পাৰে দিয়ক এখন বাবাৰ এখন ফ্লেগ দিবলৈ নেপাহৰিব ধ্বজ বাজি ঝাণ্ডা হয় হনুমান জয় শ্ৰীৰাম লিখা থাকে সেনেকুৱা ঝাণ্ডা এখন দিব আৰু লগতে অকণমান সেন্দুৰ দিব আৰু পূজাৰীক ক'ব যে সেই হনুমানৰ যিটো সেন্দুৰ আছে ভগৱান হনুমানজীৰ চৰণত সেই যে চৰণত দি আছে আপুনি আপোনাৰ হুইচখিনি জনাব লাগিব আপোনাৰ মনস্কামনাখিনি জনাই পেলাই মানে বাবা হনুমান বাবাৰ চৰণত দিব লাগিব আৰু তাৰ পৰা সেই সেন্দুৰখিনি আনি ৰাখি দিয়ক ভালকৈ পৰীক্ষাত যোৱাত আপোনালোকে এনেকৈ কপালত ফুট আকাৰে বা তিলক আকাৰে আপোনালোকে লগাই পৰীক্ষা হলত যাওক তেতিয়াহ'লে চাব বাবাৰ কৃপাত অশেষ বহুতখিনি আপোনালোকে শুভফল পাবলৈ সক্ষম হ'ব আৰু যিসকলৰ ঘৰত পাৰত শিৱলিংগ আছে বা ওচৰত ক'ৰবাত পাৰত পাথৰৰ যদি শিৱলিংগ আছে তেতিয়া আপোনালোকে কি কৰিব যিটো আমাৰ বগা তিল পোৱা যায় বজাৰত কিনোতে বগা তিল সেই বগা তিলটো দি পেলাই আপোনালোকে পেষ্ট বনাব লাগিব সেই বগা তিল দি পেলাই আপোনালোকে পেষ্ট কৰি পেলাই অকণমান মৌ যি আমাৰ শনি থাকে সেই মৌ দি পেলাই আৰু সেই তিলৰ পেষ্টটো দি পেলাই আপোনালোকে সেনেকুৱা পাৰত শিৱলিংগ বিশেষ কৰি যদি পাৰত শিৱলিংগ যদি নেপায় কিবা কাৰণত
নৰ্মেল শিৱলিংগ আপোনাৰ যি ঘৰত আছে সেই শিৱলিংগত কৰিলেও কোনো বাধা নাই মানে বিশেষকৈ শাস্ত্ৰত পাৰত শিৱলিংগক সৰ্বশ্ৰেষ্ঠ শিৱলিংগ হিচাপে এই বিধিৰ বিষয়ে এইখিনি দিয়া হৈছে গতিকে আপোনালোকে বিশ্বাস সহকাৰে এই কামখিনি কৰক বহুতখিনি আপোনালোকে উপকৃত হ'ব পাৰিব মই মানে গ্যাৰান্টি দি আপোনালোকক ক'ব পাৰোঁ আৰু দি পেলাই শিৱ বাবাক 108 বাৰ ওম নমঃ শিৱায় কৈ সেনেকৈ অকণমান শিৱ বাবাৰ অভিষেক কৰাব আৰু বিশেষকৈ 108 বাৰ যদি নোৱাৰে 21 বাৰ বা 28 বাৰ বা 8 বাৰ মিনিমাম এনেকুৱা আপোনালোকে শিৱ বাবাৰ মন্ত্ৰটো জপ কৰিব আৰু লগত আপোনাৰ যি বাধা বিঘিনি চাকৰিৰ ক্ষেত্ৰত সমস্যা হৈ আছে সেই বস্তুটো জনাবলৈ একেবাৰে নেপাহৰিব তেতিয়া চাব আপোনালোকে বহুতখিনি উপকৃত হ'ব পাৰিব যদি আপোনাৰ কুণ্ডলীত সঁচাকৈ ৰাজযোগ আছে কিবা অকণমান কিবা ভাগ্য বা ডেষ্টিনিয়ে সহায় কৰা নাই এই ক্ষেত্ৰত 100% আপোনাক সহায় কৰিব আৰু এতিয়া আহিছোঁ মই একেবাৰে শেষৰ যিটো উপায় আপোনালোকক জনাবলৈ গৈছোঁ আপোনালোকে চাব মেক্সিমাম গোটেই উপায়খিনি কৰিব পাৰিলে খুবেই বেছি ভাল আৰু দুই এটা উপায় দিম আৰু ভাবি আছোঁ তো কি কৰিব পৰীক্ষাৰ আগত যদি আপোনালোকে শনিবাৰ পায় তেতিয়াহ'লে খুবেই বেছি ভাল শুকুৰবাৰ দিনা আপোনালোকৰ ওচৰত থকা এখন তালা চাবি বা হাৰ্ডৱেৰ দোকান বা গেলামালৰ দোকানত গ'লেও আপোনালোকে পাই যাব এটা তালা বা চাবি আনিব লাগিব সেই তালা আৰু চাবিটো আপোনালোকে খুলি নাচাব দোকানীয়ে যিমান ক'ব সেইদিনা চেষ্টা কৰিব সেই গেলামাল বা সেই হাৰ্ডৱেৰ দোকানখনত আপুনিয়ে প্ৰথম কাষ্টমাৰ হয় আৰু দোকানখন যদি উত্তৰ দিশত হয় মানে উত্তৰ দিশে খোলাকৈ হয় দোকানখন তেতিয়াহ'লে খুবেই বেছি ভাল গৈ পেলাই আপুনি তালাটো আনিব দোকানীকো খুলিব নিদিব সেই শুকুৰবাৰ দিনা ৰাতি আপুনি গাৰুৰ তলত থৈ দিয়ক আৰু শনিবাৰ দিন ৰাতিপুৱা হওঁতে আপুনি আপোনাৰ ওচৰত থকা যিকোনো মন্দিৰত বিশেষকৈ দেৱী মন্দিৰত দিব লাগে কিন্তু একেবাৰে সন্মুখত চাকৰি পৰীক্ষাসমূহ আহি গৈছে একেবাৰে আপোনালোকে নিষ্ঠা সহকাৰে এই কামখিনি কৰক আপোনাৰ ওচৰত থকা যিকোনো মন্দিৰত ৰাতিপুৱা আৰ্লি মৰ্ণিং উঠি পেলাই আপুনি গৈ পেলাই সেই তলাটো দক্ষিণা সহকাৰে আপোনাৰ যিখিনি বাধা বিঘিনি আছে দি দিয়ক দি দিলে কি হ'ব সেইদিনা পিছদিনা সেই মন্দিৰত বা যিদিনা হওক 2-4 দিন এমাহ দুমাহ পিছত হ'লেওতো কোনোবাই নহয় কোনোবাই সেই তলা চাবিটো পাব কোনোবাইতো খুলিব আপোনাৰ ভাগ্যৰ তলাটো খোল খাব আপুনি 100% পৰীক্ষিত উপায় মানে প্ৰুভ কৰি চোৱা হৈছে এইখিনি আপুনি কৰি চাব বহুত শুভ ফল পাব এতিয়া আহিছোঁ আৰু এটা উপায় আপোনালোকক দিবলৈ আপোনালোকে পৰীক্ষা হলৰ যিসকলৰ ঘৰৰ পৰা যাব তেওঁলোকে দুটা লং আৰু যিসকলে মানে আগদিনা গৈ পেলাই ক'ৰবাত হোটেলত থাকিব বা এক্সাম চেণ্টাৰ আপোনালোকৰ পৰীক্ষাৰ কাৰণে বহুত দূৰত যাব লগা হয় 4টা লং মুঠতে লৈ যাব ঘৰৰ পৰা যিদিনা ওলাব দুটা লং আপোনালোকে ল'ৰা হ'লে আপোনালোকে ডাইন চাইডত মুখৰ মানে সোঁ চাইডত আপোনালোকে দি ৰাখিব ছোৱালী হ'লে লেফ্ট চাইডত বিশেষকৈ ছোৱালীকো আমি ৰাইট চাইডতে দিওঁ কিন্তু বহুতে কয় মানে ছোৱালীয়ে লেফ্টত ৰাখিব লাগে বা ৰাইটত ৰাখিব নেপায় সেনেকুৱা কাৰণে যদি আপোনালোকে বিশ্বাস আছে সোঁ চাইডে ৰাখিলেও হ'ব সেইকেইটা আপোনালোকে চোবাই খাব নোৱাৰিব ঘৰৰ পৰা যেতিয়া ওলাই যাব সেই দুটা লং আপোনালোকৰ মুখত দি পেলাই গুচি যাব যদি পৰীক্ষা আপোনাৰ একেদিনতে আছে আপোনালোকে সেই সোঁ চাইডত ৰাখি থৈ পৰীক্ষা হললৈকে দিয়ালৈকে থাকিব কনচেন্ট্ৰেশ্যন আপোনাৰ বহুত বেছি বৃদ্ধি হ'ব মা সৰস্বতী বা যি আপুনি যাক মানে তেওঁক আপুনি প্ৰে কৰি যাব চাব বহুতখিনি আপুনি শুভফল পাবলৈ সক্ষম হ'ব আৰু যদি কিবা অসুবিধা হয় আপোনালোকে কমেণ্ট বক্স সদায় আছে আপোনালোকৰ কাৰণে আপোনালোকে যদি কিবা বুজাত অসুবিধা হয় কমেণ্ট কৰিব মই নিশ্চয় যথাসাধ্য ৰিপ্লাই দিবৰ কাৰণে মই চেষ্টা কৰিম এইখিনিতে দুই এটা কথা জনাই ল'ব খুজিছোঁ বহুতে আমাৰ লগত যোগাযোগ কৰিব খোজে মোক ক'ত কেনেকৈ যোগাযোগ কৰিব পাৰিব মোৰ সীমিত 2-এখনহে চেম্বাৰ আছে গুৱাহাটীৰ বেলতলা তিনিআলি অসম গ্ৰামীণ বিকাশ বেংকৰ কাষতে যি আমাৰ বেলতলা তিনিআলিৰ শিৱ মন্দিৰ আছে সেই শিৱ মন্দিৰৰ কাষতে মোৰ চেম্বাৰ আছে নগাঁৱৰ ওচৰে পাঁজৰে যিসকল আছে আপোনালোকে কঠীয়াতলি চাৰিআলি ৰামকৃষ্ণ জেমছ এণ্ড জুৱেলাৰীত মোক যোগাযোগ কৰিব পাৰিব আৰু যিসকলে আমাৰ চেম্বাৰত আহিব নোৱাৰে বহুত অসুবিধা হয় দূৰ দূৰণিৰ পৰা আপোনালোকে অনলাইন কনচালটেঞ্চিৰ মাধ্যমেৰে আমাৰ পৰা আপোনালোকে সমাধান ল'ব পাৰিব আপোনালোকৰ সমস্যা অনুসৰি আমি যথাসাধ্য প্ৰয়াস কৰিম আপোনালোকৰ সমস্যাসমূহ কেনেকৈ মানে তাৰ পৰা আপোনাক পৰিত্ৰাণ কৰাব পাৰি আমি যথাসাধ্য প্ৰয়াস কৰোঁ গতিকে পুনৰবাৰ সকলোলৈকে অনুৰোধ জনাইছোঁ যদিহে মোৰ এষ্ট্ৰ শংকৰ ইউটিউব চেনেলটো ভাল লাগে অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্টছ কৰিব আৰু যিমান পাৰে লগৰ সকলোলৈকে শ্বেয়াৰ কৰিব আৰু যিসকলে কণ্টেক্ট নাম্বাৰ খোজে চেনেলৰ ডিছক্ৰিপশ্যনত ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত কণ্টেক্ট ডিটেইলছ ফেচবুক লিংক হোৱাটছআপ চেনেল লিংক ইনষ্টাগ্ৰাম লিংক গোটেইখিনি দিয়া থাকিব যদি ভাল লাগে তাতো অনুগ্ৰহ কৰি আপোনালোকে ফ'ল' কৰিব যিমান পাৰে আজি ভিডিঅ'টো সকলোলৈকে সকলোৱে শ্বেয়াৰ কৰিব পুনৰবাৰ সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক প্ৰীতি শুভেচ্ছা থাকিল আপোনালোকৰ আগন্তুক যি এডিআৰই এক্সাম আছে বা চৰকাৰী এডিআৰই এক্সাম বুলি নহয় যিসমূহ চৰকাৰী পৰীক্ষা আছে সকলো প্ৰাৰ্থীলৈ মোৰ হিয়া ভৰা শুভেচ্ছা থাকিল মা আদিশক্তি আৰু বাবাৰ কৃপাত আপোনালোকৰ মনস্কামনাখিনি সোনকালে সিদ্ধি হওক তাৰে কামনাৰে পুনৰবাৰ সকলোলৈকে হৰ হৰ মহাদেৱ জয় মা কালী জয় মা কামাখ্যা জয় শ্ৰীৰাম